আচ্ছা বাইদেউ, আপুনি ক'ৰবাত যাব নেকি? হে নাযাওঁ, কিয়? নহয় মানে ঠৌগা কাপোৰ পিন্ধি আছেতো। কি কৰা যায় এতিয়া? কোনো শিকাই দিওঁতেও মানুহ এজন নাই। দুজনে কি পথ অৱৰোধ কৰিব হে? গাড়ী মটৰ মানুহে আমাক মুহতিয়াই লৈ যাব। ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।